Whenever your heart is broken, don't ever forget your golden. হে বন্ধুসকল, এতিয়া আছোঁ বৰ্তমান ঘৰত আৰু চবৰে কমেণ্ট পঢ়ি দিছোঁ, মানে লাষ্ট ভিডিঅ' যোনটো দিছোঁ সেইটোত এইবাৰ চাহিলেও কৈছে যে মোক এতিয়া ইংলিছত এটা ব্লগ লাগে। এইবিলাক মই মানে কি ক'ম আৰু, সি কৈছে নকলেও বেয়া পাম। চ' ইংলিছত বাৰু ব্লগ নকৰোঁ, মানে কি ব্লগ কৰি আছোঁ, মানে টাইটেল চাই কিজানি গম পাই গৈছে যে, আৰু থাম্বনেইল চাগে নাই বাৰু। যি কি নহওক, আজি গৈ আছোঁ মানে স্কুলত, আৰু সেইটো স্কুলৰ ভিডিঅ'টোতো চবে কৈছিল যে ছেকেণ্ড পাৰ্ট লাগে, ছেকেণ্ড তো একো নাই, আহি গ'ল ছেকেণ্ড পাৰ্ট। চ' মানে কি কামৰ কাৰণে যাই আছোঁ, মানে এতিয়া হেৰি মানে আমাৰ অনলাইন এক্সাম চলি আছিল। চ' মই কৈছিলোঁ ভিডিঅ'টোত যে অনলাইন এক্সাম চলি আছে। চ' অনলাইন এক্সামৰ মানে এতিয়া যোনবিলাক কাগজ আমি লিখিছোঁ, মানে পেজবিলাক, সেইবিলাক চব ছাবমিট কৰিব লাগে, আৰু এছাইনমেণ্ট কিবা কাৰণে দিছে চব ছাবমিট কৰিব। ত' চব খেন্দি কৰিম, মানে নিজৰ ছেফটি এণ্ডি কৰি ডিষ্টেঞ্চিং ৰাখি কেনে কিবা কাৰণে চব কৰিম। চ' বলক নেকি ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। তাতে আছে বেগ, আৰু বেগটো আৰু এইবিলাক কাগজ, মানে কিয়ৰ কিয়ৰ হেৰি ৰখাইছিলোঁ, মানে এইবিলাকে কাগজ, মানে আহাৰ এটা ভাল নহয় দিয়ক, বাদ দে এইবিলাক বাদ দে। চ' সেইবিলাক বেগত ভৰাই দিওঁ। চ' এতিয়া বেগ চেট চব পেক হৈ গ'ল, এতিয়া চব আৰু এটা মিটআপ পইণ্টটো ৰাখিছিলোঁ, মানে কালভাৰত। চ' কি মিটআপ, চ' কি মিটআপ তাতে গ'লে গম পাম। চ' এতিয়া বাৰু এইবিলাক থৈ দিওঁ, আৰু মই ভালকৈ ড্ৰেছ পাতি অলপমান পিন্ধি কেনে চ' যাম আৰু। চ' আজি মানে চাইকেলখন নিয়ানো, ত' চাইকেলো কৰি দিলোঁ ইয়াৰ পৰা বাই বাই, মানে মই যাই আছোঁ এটা দাদাৰ লগত, সি যাব নলবাৰী। চ' সি মোক স্কুলত তাতে নামাই দিব। চ' নলবাৰীত যোৱাৰ আগতে মানে চাই লওক না আমাৰ গলিৰ হাৰ, এইটো আমাৰ গলি, বাপৰে বাপ, একজাক বৰষুণ দিলে মানে গলিৰ কি হাল হৈ যায়, বাপৰে বাপ। এখন মানে বাইক যাওয়ারও মানে জায়গা নাই, মানে মোৰ চাইকেলটো দূৰ কথা, তাতে বাইক যাওয়ারও জায়গা নাই, মানে এনেকুৱা হাল হৈ যায়। চ' বাৰু চৰকাৰৰ আমাৰ দিন অলপ চালি ভাল আছিল। চ' মই মানে তাই বহি ল'লোঁ, আৰু মানে যি মানে আল্টিমেট গৰম লাগিছে, পুৰা মানে ৰ'দটো পিছলৈ বেয়া কামৰে আছে। চ' আৰু মই মাস্ক মাৰিব, মানে মোৰ প্ৰায় ভিডিঅ' দেখা পাইছোঁ যে মাস্ক নাই, কিন্তু মই মাস্ক মাৰিব নোৱাৰোঁ, আৰু বিশেষকৈ আজি স্কুলত যাম বহুতকেইটা মানুহৰ লগত। চ' সেইকাৰণে ৰুমালখন মাৰি লৈছোঁ, ৰুমাল। চ' আজি এতিয়া স্কুলত যোৱাৰ আগতে মানে এখন দোকানত যাম, মানে কালি অলপমান কিবা পইচা চইচা দিবা, মানে সি মোক দিবা আছে, মানে অলপমান মানে পইচা পাওঁ। চ' তাৰ পৰা যাই কিনে ডাইৰেক্ট স্কুলত যাম। চ' চাই লওক ভিডিঅ'টো। চ' যি কি নহওক, মই ডিছক্ৰিপশ্যনত বাৰু লিংকটো দি দিম, আৰু চাহিল ফ্ৰী ফায়াৰৰ মানে কি বুলি ক'ম, চ' এইবিলাক চ' যদি যি চেনেল আছে মই বাৰু ডিছক্ৰিপশ্যনত লিংকটো দি দিম, আৰু ইয়াতে ৰখাতে মানে বহুত দেৰি হৈ গ'ল। চ' এতিয়া ডাইৰেক্ট যাম চব স্কুললৈ। এইফালে মানুহ চাওক না, মানে কিমান মানুহ আছে, মানে আৰু মাজত কেনেকৈ মই বিৰ, মানে ইম'চনেল, মানে কি ক'ম আৰু, মানে চ' অলপমান ভাবোঁ চিন্তিও কি হয়, যদি লাগে বুলি কৈছিল ছেকেণ্ড পাৰ্ট, বাৰু ছেকেণ্ড পাৰ্ট বাৰু ইয়াতে আহি গ'ল। চ' চাওক কিমান মানুহ, না চাওক না দিয়ক, মানে চাইল মানুহ কি, মানে বহুত মানুহ হয়, তাৰমান আছেনে মানুহ, চব আৰু যাওঁ কি হয় চাওঁ, তাকে লাগি জাগা নাই, মানে ভয় চবৰ দ্বাৰা যদি পাৰোঁ কিবা এটা কৰি দিম বাৰু, নহ'লে নাই। বাপৰে বাপ, ক'ত আহিলোঁ মই, মানে ক'ত মানে কি, আমাৰ স্কুলতে আহিছোঁ, আৰু মানুহ চাওক নাই কি ভিৰ, আৰু এই তিনিটাৰ ফূৰ্তি নাছিল, বাপৰে বাপ, বহুত দিনৰ পিছত লগ পাইছে না, বাপৰে বাপ, মোৰো বাৰু অলপ ভাল লাগিছে। চ' চাওঁ চাওঁ পেপাৰ চেপাৰ ছাবমিট কৰি কেনে কি হয়, চ' চাই লওক আৰু ভিডিঅ'টো।
So, guys, I'll see you in the next video.